হয় কৃষ্ণকমল খাটনিয়া তাকে এইবাৰহে গেছৰ পইচাটো নুসুমাল চাই দিয়কচোন অঁ হ'ল কৰিম দিয়ক নাই আগতে সোমাই আছো এই কথা পাতি আছো সোমাই আছিল আগতে হেৰি নখত নেইল পলিছ যে কি হল বাৰু বেয়া লগা নাই কিন্তু যিজনী চাইছিলো সেইজনী অহা নাই বেলেগ এজনী আহিছে কোন আহিছে নাই কোনো নাই গোন্ধ পাইছে নে কিবা গোন্ধ কিহৰ শেৱালিৰ কিয় লাগে যদি শেৱালিৰ গোন্ধ পাইছে পূজা যদি নাই পোৱা COVID-19 শুঙক শুঙক এই জোৱাইটো মানে মস্ত ফুটুৱা কি কৰি আছা কমল কি কৰি আছো দেখা নাই মানে হাতখন দীঘল নে ভৰিখন দীঘল দুখী আছে নে কি কৰি আছা ফুটবল খেলি আছো খেলিবি ফুটবল ইমান ধুনীয়া বল এটা পাইছো মই নে খেলিছো অ খেল ক'ত গলি অ খেলি মাতৰ পৰা মাৰিম অ দে মাৰ আরে তুমি মোর কথা নুশুনা কিয় নুশুনো আরে তার মানে মোর মা দেউতার প্রতি তোমার অলপো শ্রদ্ধা নাই শ্রদ্ধা কিয় না থাকিব তেনেহলে এই কামটো কিয় করিবলৈ ওলাইছা অ তুমি কথা বিলাক বুঝি নুপুয়া নুবুঝো মই যেতিয়ালৈকে মই জিয়াই আছো তোমাক এই কামটো কেতিয়াও করিবলৈ নিদিও লাগিলে মই পুলিশত কেস দিম কি অ পুলিশ লগাই তোমাক থানালৈ নিয়ে আছো চাই থাকা চাও হে ভগবান মানুহজনে বুজি নাপায় কিয় কথাবিলাক ছাৰ চাকচোন চাওক এনেকুৱা গুৰ মাৰি দিছে নহয় মোৰ কঁকাল ভাঙি গ'ল তাৰ কঁকালটো যেনে পাইছে গিলাচৰহে আছে মাৰিলে ভাঙি যাব তুমি কিয় এইবিলাক কৰিছা অ ছাৰ মই ইচ্ছা কৰি নকৈছো তাক মই সুধিছো কি কৈছ সি মানে এনেকুৱা কৰি আছে সি আকৌ মোক কৈছে ফুটবল খেলি আছো নেকলেছ কৈছেতো কৈছে মোক আকৌ ফুটবল খেলিবলৈ নিমন্ত্ৰণ কৰিছে ফুটবল মানে ছাৰ ভৰিয়ে যে খেলে যেন এইপিনে ঘৰ এটা থাকে যেন আঠাতৰি দিয়ে যেন সেইটো খেলৰ কথা মোক কৈ আছে তাৰপিছত মই ফুটবল চুটবল একো নেদেখিছো অকল সিহে আছে তাকে ফুটবল বুলি ভাবি এক টিপ মাৰিছো এতিয়া আপোনাক কমপ্লেইন দি আছে বুজিলে ছাৰ বহুত আগতে বুজিলে বুজি ফেলে গুচি যোৱা নাই তোৰ কথা শুনি খঙত গুচি গৈছে মুঠতেতো গৈছে চুপ চুপ আজি মোৰ বহুত ভাল লাগিছে চা কিয় বা আপুনি যে মোৰ হাতৰ মুঠিত আহি গ'ল চা মই তোমাৰ হাতৰ মুঠিত আহি গ'লো কমলক যে মই গুটো মাৰিছো আপুনিতো মোক গালি নাপাইছে মোৰ ইমান ভাল লাগিছে চা নেক্সট টাইম এনেকুৱা কৰিলে মই যে তোমাৰ কঁকালটো ভাঙিম আকৌ হাতৰ মুঠি আহিছিলে আকৌ সকিয়ে গ'ল চা ছাৰ ছাৰ গাকটাক অকণমান শাসন কৰকচোন কি হ'লনো বাৰে বাৰে মোৰ হাতখনত ধৰিবলৈ আহে ছাৰ আপুনি কিবা এটা কৰক ছাৰ ৰাতি পুৱাৰ পৰা কোনে কাক গুৰ মাৰিলে
কোনে কার হাত ধরিলে এইবিলাক চাই থাকিবলৈ মই ইয়াত বহি আছো কি বুলি ভাবিছা মোক ননসেন্স হল এটা অন্তৰ শান্তি পাইছে খুশ কিয় ইমান ধুনীয়াকৈ ল'ৰাটা হাঁহি মাতি আছিলে খংটো যে উঠাই দিছা মইহে এতিয়া খং উঠালো ছাৰৰ চামচাটো এইটো চামচা কি হলহে চাওকচোন ছাৰ তই আমাক ৰাতিপুৱাৰ পৰা ইম্পৰ্টেণ্ট কথা এটা ক'বলৈ পিছে পিছে ঘূৰি ফুৰিছো তাই কথাটো নুশুনে উল্টাই আকৌ আক্ৰমণহে কৰিছে মাইকী মানুহ অকণমান সংযম হ'ব লাগে ন ছাৰ মোৰ এনেকুৱা লাগিছে মূৰটো যে ৱালত মাৰি ভাঙি পেলাম এনেকুৱা লাগিছে কিয় কিয় ৱালত মূৰটো মাৰি ভাঙিবলৈ কি বা টেনচন হ'ল দেউ দেউ অ দেউ অ দেউ ৰবচোন দেউ কৃষ্ণ অকণমান শান্তি জল ছটিয়াই দিয়ক ভাগিন মই তোমাক আশীৰ্বাদ দিওঁ আজি তিনিদিন ধৰি হাত পিটি আছো গাঁঠি এটা লাগি আছে মানে শল খোৱা নাই সেইকাৰণে কৈছো গাঁঠিয়ে লাগক লাঠিয়ে লাগক ভাগিন মই তোমাক শান্তি পানী নছটিয়াও গা ধুৱাই আহিছোতো ভাগিন গা নহয় সাগৰত ডুব মাৰি আহিলেও মই পানী নছটিয়াও কিহৰ কাৰণে ভাগিন তুমি ভগৱানৰ নামত পইচা বাকী কৰা আৰু মই শান্তি পানী ছটিয়াম তোমাৰ দৰে ফকটীয়া কাষ্টমাৰ নালাগে আহিছো হা বেয়া নাপাবা মোক ফকটীয়া বুলি কৈ গ'ল মই মানে কেছ এটা দিবলৈ আহিছো হয় নেকি হয় মানে কথাটো হ'ল খানালৈকে বলক ঠিক আছে বহক ভালকে ধৰি লওঁ মানে লোহাৰ ডালত ভালকে ধৰি লওঁ আৰে কোন মাইকী পালে এজনী বসুধৰ বেমাৰটো আপোনাৰ কালেকো খুচৰিল ন কি বেমাৰ মোৰ পিছে পিছে লাগি ফুৰাটো নহয় মানে মই তোমাক কথা এটা কম কম বুলি ক'ব পৰা নাই কি কথা এই কালি ৰাতি মই তোমাক দুবাৰকৈ সপোনত দেখিছো কি অহ দুবাৰ ছাৰ অহ ছাৰ ছাৰ কান্দিয়ে দিলে যে এনিৱেজ মোৰ কথাটো কওঁ মানে কথাটো হ'ল কিবা খাবা নো নো থেংকছ পা মাইকী মানুহ হ'লে চাহ মতা মানুহ হ'লে যাহ যাহ কি হ'ল আকৌ সপোন আৰে সপোন দেখি কন্দাৰ বয়স আছে তোমাৰ মই সপোন দেখা নাই গাৰ্গদাই দেখিছে আৰে গাৰ্গে সপোন দেখিছে তুমি আকৌ কিয় কান্দিছা সপোনত মোক দেখিছে ছাৰ তাকো দুবাৰ এইটোনো কি ডাঙৰ কথা হয় ছাৰ মই তাকে বুজি পোৱা নাই বোলো তই আমাক কিয়নো তাৰ পৰা এনেকে কান্দি কান্দি গুচি আহিলে মোকনো সপোনত কিয় দেখিছিল সপোনত তুমি আহি গলা আৰু মইনো তাত কি কৰিব পাৰো মোৰ কথা চাগে কিবা বেয়াকে ভাবি আছিলে সেইকাৰণে দেখিছে কিনো কথাবিলাক কৈ থাকা চাওকচোন বাৰু ছাৰ মই বাৰু মোৰ ভনীজনীৰ কথা কিয় বেয়াকে ভাবিম আপুনি মোক ভনী বুলি ভাবে কিয় নাভাবিম তুমি মোৰ ভণ্টি তেনেহলে ঠিকে আছে বাৰু ছাৰ দেখিছেনে কান্দবোৰ ছাৰ গোটেই সোপাই মিলি মোক শেষ কৰি দিছে আৰু ন আহক
এইখন আমাৰ থানা। হয়। এইখন বাৰু থানা, এইখন কোনটা? আহক। ওঠা। কোনো হে ভাগ। বলক। বাবা শিশু। আহক। চাওঁ বা। আংকল, ফালে আছে। বহক। হয়। মই আপোনাক তুমি বুলিয়ে মাতিম দে। নামটো কি কলা? মোৰ নাম গীতা। यदा यदा हि धर्मश्च ग्लानि भवति भारत। ধুনীয়া ছোৱালী দেখি যে যেন পোৱা মনটো ফুটিছে। এনিৱেজ মোৰ কথাটো কওঁ। মানে কথাটো হ'ল, কিবা খাবা? নো নো থেংকছ। পা মাইকী মানুহ হলে চাহ, মতা মানুহ হলে যা যা। মানে কথাটো এনেকুৱা যে। আচ্ছা কোৱা। আরে আপোনাৰ হাতত নেল পলিশ যে। শুই থাকোতে মোৰ সৰু ছোৱালীজনীয়ে ঘঁহি দিলে। সৰু ছোৱালী? আপোনাৰ কেঁচা হল চাহ? এক্সকিউজ মি। আরে আপুনি এই সৰু কথাটোৰ কাৰণে আপোনাৰ হাজবেণ্ডৰ ওপৰত কেছ দিব আহিছে? এইটো সৰু কথা নহয় ছাৰ। চাওক, এইবিলাক ফেমিলি মেটাৰ, আপোনালোক দুইজনে ডিছকাছ কৰি ঠিক কৰি ল'ব পাৰে। এইবোৰ ডিছকাছ কৰা কথা নহয় ছাৰ। মোৰ মাৰ ঘৰক অপমান কৰিলে মই কেতিয়াও সহ্য নকৰোঁ। তেওঁক মাতি আনি আপুনি জেলত ভৰাই থওক। পাছা একেবাৰে সৰু পায় নে মানে লোকৰ কথা শুনি থকা অভ্যাসটো? মই মানে মাজে মাজে দেখোঁ আপুনি জুমে। ছাৰে মানে মোক ইয়াতে অলপ বহিব কৈছে, পাৰিম নে? পাৰিবা পাৰিবা। হা, থেংক ইউ। কেকেদা কোনোবা বোৱাৰী এজনীক বাইকত তুলি লৈ যোৱা দেখিছো নিজৰ বুলি। ছাৰ লগত কথা পাতিলা? হয়, তেখেতক ফোন কৰি মাতি পঠিয়াইছে। আমাৰ এখেতক ক'বই নালাগিছে, এখেতে কাণ পাতি শুনিয়ে আছে ন ছাৰ। এনে কেছটো কি? নাৰিকল গছৰ। আচ্ছা আচ্ছা, গছত নাৰিকল লাগিছেনে? লাগিছে। কাটি খাই পেলালে হ'ল দেখোন। জাষ্ট জকিং। এনে বিয়া হোৱা কিমান বছৰ হ'ল? তিনি বছৰ হ'ল। মাহ হালধি চাগে গোন্ধাই আছে ন চাহ। হ'ব, আহকচোন আহক, আহকচোন। কেকেদাৰ লেকামডাল অলপ টানি ধৰক নিজৰ বুলি কলো। কিয়? কেকেদা কোনোবা বোৱাৰী এজনীক বাইকত তুলি লৈ যোৱা দেখিছো নিজৰ বুলি। হেৰ, কিনো ফটোৱা কথাবোৰ কৈ থাক। কি ফটোৱা কথা কলো? মই নিজ চকুৰে দেখি আহিছো। দেখিলিয়ে যেনিবা, সেইটো কথাকে মোক কবলৈ আহিলে হয়নে?
লোকৰ বুৱাৰী এজনে বাইকত উঠাই লৈ গৈ আছে আৰু অথচ আপোনাৰ গাত লগা নাই না কথাটো নাই লগা যদি বুৱাৰীজনী প্ৰেমত কেকেটা পৰি যায় নিজৰ বুলি পৰিলে পৰিব আৰু বুৱাৰীজনী যদি ঘৰত সোমোৱাই দিয়ে আপুনি যদি সতিনী ভাত খাব লগা হয় তেতিয়া উখৰা মোৰ যদি কপালত লিখা আছে সেইটোকে হ'ব ইনিও ঘৰখনত দুজনী মানুহ লগা হৈয়ে আছে থাকিম দুইজনী মিলি পিটি আকৌ হেবুলি কৈছে নেকি বাৰু অঁ কৈছো ইনছে মিলিয়ে কেকেটা এনেকুৱা কি মৰম দিলে অ' বৌ দেখোন কথাটো গাতে নেলাগিল সেইকাৰণে মানে গিয়া ঘৈণীয়েকবিলাক সমান সমান হ'ব নালাগিছে আমাৰ কেকে চাৰ নিচিনা হ'ব লাগিছে এটা ওখ এটা চাপ ছাৰ এখেতক অকণমান বুজাওকচোন মই ৰুম এটা এক্সটেণ্ড কৰিব বিচাৰিছোঁ কিন্তু নাৰিকল গছ এজোপা চোতালৰ মাজতে আছে গছডাল নাকাটিলে মই এক্সটেণ্ড কৰিম কেনেকৈ কওকচোন আৰু এওঁ মোক কাটিব নিদিয়ে কিয় দিম সেই গছজোপা দেউতাই মোক বিয়াত মৰমত দিছিলে ইমান মৰমত দিয়া গছজোপা মই কেনেকৈ কাটিব দিম চাওকচোন গছজোপা নাকাটিলে মই এক্সটেণ্ড কৰিম কেনেকৈ কিন্তু এইখিনি কথা বুজি নাপায় চাওকচোন এক্সকিউজ মি মিছেছ শইকীয়া এখেতে ঠিকেই কৈছে গছডাল নাকাটিলে প্ৰব্লেম হ'ব ছাৰ আপুনি দেখোন ক্ৰিমিনেলৰ পক্ষতহে মাত দিছে হা মই তাৰমানে ক্ৰিমিনেল হৈ গ'লো গীতা এজন ক্ৰিমিনেল আছে এ তেতিয়াহ'লে ইয়াৰ পিছত আপুনি মিনি ইচ্ছা মই কৈছো আহিছো পিছত লগ পাম এই নাৰিকল গছজোপাই কিন্তু আপোনালোকৰ সংসাৰ ভাঙিব দেই সংসাৰ কিয় ভাঙিব গছজোপা নাকাটিলে প্ৰব্লেম হেক কিন্তু গছডাল নাকাটিলে ৰুমটো কেনেকৈ বনাব এটা কাম কৰক ৰুম বনোৱা প্লেনিংটোৱে বাদ দিয়ক নহয় ছাৰ ৰুম মই বনামেই ভাড়াঘৰ মোৰ বিজনেছ দুটা ৰুম বঢ়োৱা মানে মোৰ ব্যৱসায় বঢ়োৱা ব্যৱসায় মই কিয় লছ কৰিম ছাৰ ৰাইট আপোনালোক দুয়োজনে নিজৰ জেগাত ঠিকে আছে আপোনাক ব্যৱসায় লাগে তোমাক দেউতাৰ মৰম লাগে মই আপোনালোকক এখন গুগলত ফটো দেখুৱাওঁ চাই লওকচোন এনেকৈ আপোনালোকে ঘৰটো বনাওক ব্যৱসায়ো ৰ'ব মৰমো ৰ'ব এইটো কিন্তু আপুনি ভাল বুদ্ধি দিছে এনেকৈ হ'লে মোৰ আপত্তি নাই গছ নাকাটিলে মোৰো আপত্তি নাই ঠিকেই এই সৰু সৰু কথাবিলাক লৈ সংসাৰলৈ অশান্তি নানিব সংসাৰৰ অশান্তিতকৈ পৃথিৱীত আৰু ডাঙৰ অশান্তি একো নাই গতিকে সাৱধান আচলতে ৱাইফ আৰু হাজবেণ্ডে যেতিয়া দুই দুয়োজনৰ চিন্তা ভালপোৱা এইবোৰক ইজনে সিজনে যেতিয়া ৰেচপেক্ট কৰিব তেতিয়াহে সংসাৰখন সুখৰ হ'ব আপোনালোকৰো এনেকৈ সংসাৰখন সুখৰ হওক আশা কৰিছোঁ আহিছোঁ ছাৰ আহিছোঁ ছাৰ হাঁহিবলৈ কি হ'ল আপুনি ইমান ধুনীয়াকৈ কথাবোৰ বুজাইছে তেওঁলোকে চাগে ভাবিছে আপুনি সংসাৰ কৰা মানুহ এৰা আমিহে জানো এ মনমে থাকক এইজনে এই বিষয়টো ওলালে বাইপাছ লয় ৰ'ব কোনদিনা গতি লগাওঁ কামকেইটা খুলিলো বডিটো এবাৰ চাই লোৱা মোৰ মই এটা পৰাপুৰুষৰ বডি অংক কৰিম নেকি দেউতা যাব লাগিছিল মই দেউতা গুচি গলি ছাৰ আপোনাক লগ নাপায় নেপালে বেলেগ এজনীৰ কথা ভবাটো স্বাভাৱিক কথা হে সেইবোৰ নেচাৰেল কথা অ'